হেল্ল' কি খবৰ, ভালনে? আচ্ছা, আজি আমি তোমালোকৰ যিখিনি থাকি গৈছিলে, আচ্ছা প্ৰথমে কৈ দিওঁ, এইটো ক্লাছ ফ'ৰৰ ভিডিঅ' হয়। ক্লাছ ফ'ৰৰ লেশ্যন থ্ৰীৰ কবিতা যিটো আছিলে, তাৰে যি পঢ়ি আছিলোঁ আমি, হু হেজ চিন দ্য উইণ্ড, তাৰে কুৱেশ্যন নম্বৰ ছিক্সলৈকে হৈ গৈছিলে, হয়নে? এতিয়া আমি কুৱেশ্যন নম্বৰ ছেভেনৰ পৰা কৰিম, ঠিক আছে? আচ্ছা চোৱা, কুৱেশ্যন নম্বৰ ছেভেনত কি কৈছে, অলপ কিছু পঢ়িব লাগিব। কি পঢ়িব লাগিব চোৱা, ৰিড পঢ়িব দিছে আগতে, মই এটা এটাকৈ কৈ যাম, তোমালোকে মোৰ লগে লগে কৈ যাবা, ঠিক আছে? আচ্ছা কোৱা হা। দ্য স্প্ৰিং ছিজন কামছ টু আসাম ইন এপ্ৰিল। বৰদৈচিলা ইজ দ্য উইণ্ড দেট পাছেছ থ্ৰু আসাম ইন স্প্রিং। ইট মার্কস দ্য কামিং অফ দ্য মনসুন। ইট কামস উইথ হেভি রেইনফল অ্যান্ড স্ট্রং উইন্ডস। কি বুঝিলা? মই বুঝাই দিয়ে আছো চোৱা, কি কৈছে, দ্য স্প্রিং সিজন কামস টু আসাম ইন এপ্ৰিল। এপ্ৰিল মানে এই যে চলি আছে এতিয়া বহাগৰ মাহ, হয়নে? বহাগৰ মাহত কি হয়, স্প্ৰিং বতৰ, হয়নে, যিটো তোমাৰ বৰ্ষা ঋতু হয় সেইটো আহে, হয়নে? তেতিয়া কি কৈছে, বৰদৈচিলা ইজ দ্য উইণ্ড দেট পাছেছ থ্ৰু আসাম ইন স্প্ৰিং। এই বৰষুণৰ বতৰতে, এইটো বতৰতে কি হয়, আমাৰ বৰদৈচিলা অসমলৈ আহে। ইট মাৰ্কছ দ্য কামিং অফ দ্য মনচুন। বৰষুণৰ বতৰত খেতি বাতি হয়, হয়নে নহয়, তাকে মনচুন বুলি কয়। তো মনচুন যিটো ছিজন হয়, যিটো বতৰ হয়, সেইটো এইটো সময়তে আহে এপ্ৰিলৰ মাহত। ইট কামছ উইথ হেভি ৰেইনফল এণ্ড ষ্ট্ৰং উইণ্ডছ। এইটো কি হয়, যেতিয়া স্প্ৰিং ছিজনত যিটো বৰদৈচিলা আহে, সি কি কৰে, নিজৰ লগত হেভি ৰেইনফল, বহুত বৰষুণ, এণ্ড ষ্ট্ৰং উইণ্ডছ, বহুত ধুমুহা, বতাহ, এইবিলাক লগত লৈ আহে। আচ্ছা, এইটোতো আমি অসমত থাকোঁ যেতিয়া, আমিতো জানোৱেই এই বিষয়ে, হয়নে নহয়, এইটোতো প্ৰত্যেক বছৰে আমাৰ লগত হৈ থাকে। আচ্ছা, ইয়াৰ তলত কি দি আছে চোৱা, আঠ নম্বৰত কি কৈছে, লুক এট দ্য পিকচাৰ এভব। আচ্ছা, এই ছবিটো চোৱা, এই ছবিটোত কি দেখাইছে, গছ এটা আছে, ইয়াত চোৱা কুলি চৰাই এটা বহি আছে, দেখা পাইছানে, এইটো কুলি চৰাই, এইটো কপৌ ফুল ফুলিছে, দেখিছানে, এইটো কি হয়, কপৌ ফুল হয়, হয়নে নহয়, এইটো কপৌ ফুলৰ, হয়নে, কপৌ ফুল। আৰু তলত ল'ৰা এজনে কি কৰিছে চোৱা, কঁকালত গামোচা, মূৰত গামোচা মাৰিছে, আৰু পেঁপা বজাই আছে, আৰু কি পিন্ধিছে, ধুতি আৰু কুৰ্তা। এইটো কেতিয়া পিন্ধা যায়, এইটো যেতিয়া অসমত বিহু হয় তেতিয়া পিন্ধা যায়, ঠিক আছে? আচ্ছা, কি কৈছে, আমি ছবিটো চালোঁ, ইট ইজ দ্য স্প্ৰিং ছিজন ইন আসাম, লেট ষ্টক। আচ্ছা, এইটো স্প্ৰিং ছিজন, যিটো বতৰ বহাগৰ মাহত আহে, এপ্ৰিলৰ মাহত আহে, তাৰে বিষয়ে আছে, তাৰ ওপৰত এতিয়া কথা পাতিম আমি। প্ৰথমে কৈছে, এই নম্বৰত সুধিছে চোৱা, নেম দ্য ফেষ্টিভেল দেট ইউ চেলিব্ৰেট ডিউৰিং দিছ ছিজন। এইটো বতৰত, এপ্ৰিলৰ মাহৰ বতৰত, কোনটো ফেষ্টিভেল আমি চেলিব্ৰেট কৰোঁ, কোনটো উৎসৱ আমি হেৰি উদযাপন কৰোঁ, হয়নে? তো কোনটো কৰোঁ আমি, বিহু কৰোঁ, কোনটো উদযাপন কৰোঁ, বিহু। কোনটো বিহু, ৰঙালী বিহু, ঠিক আছে? তাৰপিছত চোৱা, নেম দ্য ফ্লাৱাৰ্ছ দেট ব্লুম ডিউৰিং দিছ ছিজন। এই বতৰত কোনটো ফ্লাৱাৰ, কোনটো ফুল দেখা পাওঁ আমি, এইটো ফুল, কি বুলি কয়, ইয়াক কপৌ ফুল, কি বুলি কয়, কপৌ ফুল। আচ্ছা, তাৰপিছত আকৌ নেক্সট কৈছে, নেম দ্য বাৰ্ডছ, ইয়াৰ বাৰ্ড দেট ভিজিট আছ ডিউৰিং দিছ ছিজন। এইটো বতৰত কোনটো চৰাই আমাৰ ওচৰত আহে, এইটো চোৱা, এইটো কি চৰাই হয়, কুলি চৰাই, হয়নে, কু কু কয়, মাতে নহয়, সেইটোৱে চৰাই হয়, ঠিক আছে? তাৰপিছত চোৱা, হোৱাট ডু ইউ লাইক টু ডু ডিউৰিং দিছ ছিজন। এই বতৰত কি কৰিব মন যায়, সাধাৰণতে কি কৰে ল'ৰা ছোৱালী এইটো বতৰত, নাচে, হয়নে, বিহু নাচেনে, নাচেনে নাচে, চাইছেনে নাই, চাইছে চাগে, আজিকালিতো টিভিটো দেখায়, হয়নে নহয়। তো এইটো বতৰত কি হয়, বিহু নাচিবলৈ মন যায়, ঠিক আছে? তো এইটো ছবিক লৈ পেলাই এইখিনি কথা আছিলে। তাৰপিছত চোৱা, মই এটা তোমালোকৰ কাৰণে লিখি থৈছোঁ, এইটো চোৱা, এ নম্বৰৰ এনচাৰ, এইটো বি নম্বৰৰ এনচাৰ, এইটো চি নম্বৰৰ এনচাৰ, আৰু এইটো ডি নম্বৰৰ এনচাৰ। এইটো হৈছে ৰঙালী বিহু, এইটো কপৌ ফ্লাৱাৰ,
এইটো কো মানে কুলি চৰাই, এইটো ডান্স কৰিবলৈ যাবৰ মন যায় এইটো। তো এইটো তোমালোকে কিতাপত চাই লৈ পেলাই ইয়াৰ তলত বা এনেকে চাইডত লিখিলেও হৈ যাব, ঠিক আছে? এ নম্বৰ এনচাৰ যেনেকে এইটো আছে নহয়, এইটো এ নম্বৰ এনচাৰ আছে নে, এইটো তোমালোকে এনেকে কিতাপৰ চাইডতো লিখিলে হৈ যাব, ঠিক আছে? জানিলে হ'ল আৰু মুঠে। আচ্ছা, তাৰপিছত চোৱা ইয়াতে তোমালোকৰ নিউজ পেপাৰৰ এটা কাটিং দিছে। এইটো কি হয়, বাতৰি কাগজ, নিউজ পেপাৰ, তাৰ এটা কাটিং হয়। এইটো কি কৰিব লাগে, পঢ়িব লাগে, আৰু যদি পাৰা এনেকুৱা ধৰণৰ কিবা যদি কাহিনী দিয়া আছে তাক কাটি ৰাখিব লাগে। মই পঢ়াই দিম ইয়াৰ পিছৰ ভিডিঅ'ত। বৰ্তমান তোমালোকক মই পঢ়িবলৈ কাৰণে ঘৰত দিলোঁ, লগত এইখিনিও পঢ়িব দিছে, ঠিক আছে? এইখিনি চাবা, পঢ়িবা, পঢ়িবলৈ কি কি বুজিলা মই সুধিম, মোক বুজাবা, আৰু মই ইয়াৰ পিছৰ ভিডিঅ'ত মই এইখিনিৰ ওপৰত তোমালোকক জনাম, ঠিক আছে? ঠিক আছে, তেনেহ'লে ৰাখোঁ ন, অ'কে, বাই বাই।